নমস্কাৰ ভাস্কৰ আৰু আজি মোৰ লগত উপস্থিত আছে এইফালে আছে পাপ্পু আৰু এইফালে আছে পূজা। গতিকে আজি ধুনীয়া এটা শ্বুটিং হৈ আছিলে, শ্বুটিঙৰ পৰা আমি লগ পালোঁ পাপ্পু পূজাক। গতিকে মোক বহুতে কৈ আছিলে যে পাপ্পু পূজাৰ ইণ্টাৰভিউ লাগে, তো ফাইনেলি অকণমান মানে পাপ্পু পূজাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। নমস্কাৰ, মই পাপ্পু, তোমাক লগ পাই বহুত ভাল লাগিল আৰু তোমাৰ যিখিনি ভিউৱাৰ্ছ বৰ্তমান চাই আছে সকলোলৈ মৰম আৰু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তোমালোকে চেনেলটো চাব, শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু ছাবস্ক্রাইব কৰিব। আৰু আপোনাক লগ পাই বহুত ভাল লাগিল, ধন্যবাদ। আৰু তোমালোকৰ ঘৰ কত? ঘৰ আমাৰ মৰিগাঁও। মৰিগাঁও ন? হয়। ইণ্টাৰভিউ লৈছে, আমি ইমানো ডাঙৰ মানুহ নাই। নাই নাই, মানুহে মোক কৈ আছিলে যে পাপ্পু পূজা ইণ্টাৰভিউ লাগে, আমি ইণ্টাৰভিউ দিম বুলি নাভাবো। আৰু মানে তোমালোকৰ ইণ্টাৰভিউ মানে ভিডিঅ'বিলাক চাইছে মানুহে, বহুত ভাল পাইছে তোমালোকৰ ডেন্সবিলাক, বিশেষকৈ ডেন্সবিলাক ভাল পাইছে। তোমালোকৰ মানে যিটো জ্যোতি, যিটো মানুহে বহুত মৰম দিছে, আদৰি লৈছে, কি ক'বা তোমালোকে? তাৰ বাবে ৰাইজক বহুত বহুত ধন্যবাদ দিছোঁ, মনৰ পৰা বহুত ভাল পাইছোঁ আপোনালোকে যে আমাক ইমান মৰম চেনেহ দিছে। আৰু এই মৰমটো যদি পিছলৈ আপোনালোকে কম কৰি নিদিয়ে তাৰ বাবে অনুৰোধ জনাইছোঁ। মৰম চেনেহ দিয়ে, থেংক ইউ। আৰু তোমালোকে যিহেতু বৰ্তমান ভিডিঅ' দি আছে ইউটিউবত, হয়, গতিকে ইউটিউবলৈ কিয় আহিলা? ভাল লাগিছে আৰু মানুহৰ আগত ফেচটো চিনাকি কৰি ৰাখিবলৈ ভাল পাওঁ, যি দুই এজনে চিনি পায়, ক'ৰবাত গ'লে দুই এজনে মাত বোল দিয়ে আৰু ভাল লাগে, তেতিয়া সেইটোৱে বিচাৰোঁ। আৰু মানে যিটো তোমালোকে ভিডিঅ' বনাইছে ইউটিউবত, গতিকে ইউটিউবটো নিচা হিচাপে লৈছা নে পেচা হিচাপে লৈছা? সেইটো মই একো এনচাৰ নাই দিয়া, ভাল লাগে কৰি আছে। নিচা একচুৱেলি নিচা হিচাপত, আৰু নিচা হিচাপত কৰি কৰি অভ্যাস এটা হৈ গৈছে, এতিয়া এৰিব নোৱাৰা নিচিনা হৈ গৈছে আৰু বহুত ভাল লাগে। আৰু যিহেতু তোমালোক দুইজন দুইগৰাকী বিয়া হৈছে ন, হয়, গতিকে তোমালোকৰ লাভ মেৰেজ আছিলে নে তোমালোকে লাভ মেৰেজ আছিলে? মানে কেনেকৈ লগ পাইছিলে দুইগৰাকী, কেনেকৈ লগ পাইছিলে? ডান্স কৰিছিলোঁ সৰুতে, একেলগে ডান্স কৰিছিলোঁ আৰু তেনেকৈ লগ পাপুই হ'লোঁ আৰু। আৰু প্ৰপোজটো মানে কোনে কৰিছিলে? পাপুৱে। কি বুলি কৈছিলে কোৱাচোন? জেনেৰেলি যি বুলি কয় আৰু, অকণমান কৈ দিয়া, অকণমান কৈ দিয়া, ৰ'বা অলপ অকণমান কৈ দিয়া, কি কৈছিলে কোৱাচোন? কৈছিলে আৰু কিবা যেনেকৈ যিটো ইংলিছত যিটো লগায় মই আই লাভ ইউ কৈছিলে আৰু, যিটো ইংলিছত পৰিয়াল বা লগ বন্ধুবিলাকে কি কয়? আৰু কয় যে ভিডিঅ' বনাই যোৱা আৰু আগবাঢ়ি যোৱা, নাপালে নাই আৰু মানে বহুত কথা সুধিবলগীয়া আছিলে কিন্তু সময় বহুত তাকৰ, গতিকে বেলি আন্ধাৰ হৈ গৈছে আৰু এতিয়া আমি ঘৰ পাওঁতে 3 ঘণ্টা লাগিব, কাৰণে থেংক ইউ আমি ভিতৰতো সামৰিছো নাখামতে আমি সামৰিছো, বহুত দেৰি হৈ গৈছে আমাৰ, নিশ্চয় লগ পাম, নিশ্চয় লগ পাম, থেংক ইউ, থেংক ইউ।